সম্প্ৰীতি যেন এতিয়া ধোঁৱা চাঙত উঠিছে। বাংলাদেশৰ ক্ৰিকেটাৰ লিটন দাসৰ পাছত এইবাৰ ভাৰতৰ পেচ বেটাৰী মহম্মদ শামীৰ টাৰ্গেট হ'ল কট্টৰ ইছলামপন্থী। দৰাচলতে বুধবাৰে নিজা টুইটাৰ একাউণ্টত পোষ্ট কৰিছিল এখন ছবি। ছবিখনত ভগৱান ৰামৰ দ্বাৰা বধ কৰা হৈছিল ৰাৱণক। ছবি পোষ্ট কৰি শামীয়ে লিখিছিল, দেশবাসীলৈ শুভকামনা জনালো, ভগৱান ৰামক প্ৰাৰ্থনা জনাও, আপোনাৰ জীৱনলৈ কঢ়িয়াই আনক সমৃদ্ধি, সফলতা আৰু সুখ, আপুনি আৰু আপোনাৰ পৰিয়ালক দশেৰাৰ হাৰ্দিক শুভকামনা জনালো। পিছে টুইটটোৰ পিছতে ছচিয়েল মিডিয়াত ঘূৰা মুছলমানে লক্ষ্য কৰি লয় টীম ইণ্ডিয়াৰ নিৰ্ভৰযোগ্য খেলুৱৈগৰাকীক। হিন্দুৰ উৎসৱত মুছলমান স্বামীয়ে জনাব কিয় শুভেচ্ছা, ৰাম ৰাৱণৰ ফটো কিয় কৰিব পোষ্ট, সেয়েহে খঙত মুণ্ড গৰম হৈ গ'ল ছচিয়েল মিডিয়াত সততে সক্ৰিয় কেইজনমান ইছলামিক কট্টৰপন্থী। এজন ইউজাৰে স্বামীক উভতি ধৰি কৈছে, লাজ পোৱা উচিত স্বামী, কিয় তুমি মুছলমান। আন এজনে আকৌ আৰু এক খুব চৰা, এই কাৰণেতো আল্লাহে তোমাক টীম ইণ্ডিয়াত ৰখা নাই। উল্লেখযোগ্য যে অকল মুছলমান কট্টৰপন্থীয়ে নহয়, হিন্দু কট্টৰপন্থীৰো এটা সময়ত লক্ষ্য হৈ পৰিছিল ভাৰতৰ পেচ বলাৰক নেতৃত্ব দিয়া ক্ৰিকেটাৰগৰাকী। এছিয়া কাপত পাকিস্তানৰ হাতত ভাৰত পৰাস্ত হোৱাৰ বাবে কট্টৰপন্থী হিন্দুৱে থকা সৰকা কৰিছিল মহম্মদ শামী। কেৱল মুছলমান হোৱাৰ বাবে পাকিস্তানৰ জয়ত সহায় কৰা বুলি শামীক মৌলবাদী হিন্দুৱে কৰিছিল টাৰ্গেট। এইবাৰ দশেৰাৰ শুভকামনা দি ৰোষত পৰিল মুছলমান কট্টৰপন্থী। মুঠতে এই দেশত শুদ্ধ মনেৰে কাম কৰিব গ'লেও ধৰ্মীয় দৃষ্টিৰে চোৱা মানুহৰ যি অভাৱ নাই তাৰ জ্বলন্ত উদাহৰণ হ'ল মহম্মদ শামী। স্পৰ্ট ডেস্ক, অসম লাইভ, 24।